নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকক এটা সাধু কথা ক'ম। সাধুটোৰ নাম হৈছে বগলী আৰু কেকৰা। তোমালোকে সাধুটো ভালদৰে শুনি যাবা। ভোগদৈ নৈৰ পাৰত মালৌ পথাৰ এখন আছিলে। তাতে টিংখং নামেৰে এটা বগলী আছিলে। বাৰিষা কাল, পথাৰ বোকা পানীৰে ভৰি আছিল। সি তাৰ দীঘল দীঘল ঠেংকেইটাৰে জপং জপংকৈ ঘূৰি ফুৰে। এদিন সি ৰহিমলা নামৰ কেকৰা এজনীক লগ পালে। টিংখঙে তাইক মূৰ দুৱাই ক'বলৈ ধৰিলে, এং কৰি বেং কৰি ওলাই আহা, লাহে কৰি বেগে সেৱা কৰি যাওঁ। তাকে শুনি ৰহিমলাই গাঁতৰ ভিতৰৰ পৰা মাত লগালে, কৰ যদি কৰ তাৰে পৰাই কৰ, ওলাই যাব নোৱাৰোঁ দেহাত সৰ্বৰ। বগলীটোৱে তেতিয়া লাজ পাই উৰি গ'ল। সাধুটোৰ পৰা তোমালোকে কি নিৰীক্ষা পালা? যে কোনোবাই কিবা এটা ক'লেই বিশ্বাস কৰি ল'ব নালাগে, প্ৰথমতে নিজে চালি জাৰি চাই ল'ব লাগে। ধন্যবাদ।